চকুমুদা কুলিৰ ভাওজোৰা বিলাসীপাৰা পৌৰসভাৰ বিয়াগম দুৰ্নীতি আৰু কাণ্ডজ্ঞানহীনতাৰ কিছু জিয়া ছবি আজি দেখুৱাবলৈ মই উপস্থিত আছোঁ বিলাসীপাৰা চহৰৰ ৮ নম্বৰ ৱাৰ্ডত। ৮ নম্বৰ ৱাৰ্ড এইখন গাক্তাপাৰা নামৰ ঠাই আৰু ইয়াত মই বৰ্তমান উপস্থিত আছোঁ। পোনপ্ৰথমে মই ND24 দৰ্শকক এই বিলাসীপাৰা পৌৰসভাৰ ৮ নম্বৰ ৱাৰ্ডৰ সেই জিয়া ছবিখন মই দেখুৱাবলৈ যত্ন কৰিছোঁ যে চাওক, এয়া হৈছে বিলাসীপাৰা চহৰৰ ৮ নম্বৰ ৱাৰ্ড গাক্তাপাৰা, এটা বিলাসীপাৰা চহৰৰ পৰা বেলতলি চাৰিআলি সংযোগী পথছোৱা। মই পোনপ্ৰথমে ND24 দৰ্শকক পোনপ্ৰথমে দেখুৱাবলৈ যত্ন কৰিছোঁ। অকণমান আপোনালোকে অকণমান হেৰি কৰিব। মই প্ৰথমে দেখুৱাই লৈছোঁ যে চাওক কিদৰে প্ৰায় 500 মিটাৰমান এটা ৰাস্তাত এনেকৈ দীৰ্ঘদিন ধৰি পানী জমা হৈ থাকে। এয়া কোনো বানপানীৰ দৃশ্য নহয়। এজাক বৰষুণ আহিলেই এই পানী আবদ্ধ হৈ পৰে এই ৰাস্তাটোত, আৰু অকল ৰাস্তাটো ক'লেই ভুল হ'ব, ৰাস্তাৰ চৌপাশে ঘৰৰ চৌপাশে ইমান যিকেইটা ঘৰ আছে, যিকেইটা পৰিয়াল আছে, এই পৰিয়ালৰ চৌপাশে এনেকৈ পানী জমা হৈ থাকে। বিভিন্ন অসুবিধাৰ সন্মুখীন, দুৰ্গন্ধ পানীৰ মাজত তেওঁলোকে সহবাস কৰে আৰু খোৱা পানীকে ধৰি গা ধোৱাকে ধৰি লেট্ৰিন বাথৰুম আদি যিকোনো ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে গাঁওবাসী। তাৰ মাজত স্কুলীয়া ছাত্ৰ ছাত্ৰী বিভিন্ন ধৰণৰ। কিন্তু বিলাসীপাৰা পৌৰসভাই সঘনাই কৈ থাকে যে স্বচ্ছতাৰ দিশত তেওঁলোক অতি আগ্ৰহী, স্বচ্ছতাৰ দিশত তেওঁলোক আগভাগ লোৱা বিলাসীপাৰা পৌৰসভা। এয়া স্বচ্ছতাৰ জিয়া ছবি জানো? সেয়া এক প্ৰশ্নৰ উদয় হৈছে। সেই বিষয়ে সেই দৃশ্যাংশ মই দেখুৱাই লৈছোঁ আৰু তাৰ লগে লগে এই অঞ্চলৰ ৰাইজৰ পৰা মই কিছু কথা জানিবলৈ মই চেষ্টা কৰিম যে আমাৰ লগত এজন মুৰব্বী আমাৰ এই অঞ্চলৰ লোক আছে, যে ক'ব আচলতে যে আপোনাৰ কাষলৈ আহিছোঁ, কি ক'ব আচলতে এই পথছোৱাত এনেকৈ পানী জমা হৈ থাকে, কিমান দিনৰ পৰা থাকে আৰু কি কি অসুবিধাৰ সন্মুখীন হৈছে? এই পথছোৱা বহুত দিনৰ পৰা এনেকুৱা, এজাক বৰষুণ হোৱাৰ লগে লগে পানী উপচি পৰে, ঘৰ দুৱাৰে পানী ভৰি যায়, স্কুলৰ ল'ৰা ছোৱালীবিলাক স্কুলত যাব নোৱাৰে আৰু এই পানী দুৰ্গন্ধ হৈ বেমাৰ আজাৰৰ সৃষ্টি হয়। বেমাৰ আজাৰ হ'লে মানুহে ডাক্তৰখানাত লৈ যাব নোৱাৰে পানীৰ কাৰণে, কাপোৰ খুলি যাব লাগে, এনেকুৱা অৱস্থা হয়। গতিকে পৌৰসভাক আমি বহুবাৰো কৈছোঁ, কিন্তু পৌৰসভা কোনো গুৰুত্ব দিয়া নাই। গতিকে এইটো ব্যৱস্থা কৰিবৰ কাৰণে আমি পৌৰসভাক অনুৰোধ জনাওঁ যাতে সোনকালে এই কামখিনি আমাৰ কৰি দি সুবিধা কৰি দিয়ে যায়। এই পানীখিনি যে এনেকৈ আবদ্ধ হৈ থাকে কাৰণটো কি? ইয়াত কি নলা নৰ্দমাৰ ব্যৱস্থা নাই নেকি? কালভাৰ্টৰ কোনো ব্যৱস্থা নাই, নলা নৰ্দমাৰ ব্যৱস্থা একেবাৰে নাই। এই ক্ষেত্ৰত আপোনালোকে জনাইছিল যে নলা নৰ্দমাৰ ব্যৱস্থা কৰিব লাগে বা কি? জনাইছোঁ নহয়, আমি পৌৰসভাক জনাইছোঁ যে আমাৰ এই নলা নৰ্দমাৰ কালভাৰ্টৰ ব্যৱস্থা কৰিব লাগে। এটা কালভাৰ্ট আছিল, কালভাৰ্টটোৰ দুয়োফালে বিল্ডিং তুলি কালভাৰ্টটো বন্ধ কৰি দিছে। গতিকে পানী যোৱাৰ কোনো সুবিধা নাই। আমাৰ খুব অসুবিধাত ফিল কৰি আছোঁ আমি। কোনো ব্যক্তি পৌৰসভাৰ পৰা কোনো ধৰণৰ তেনেকুৱা ৱাৰ্ড কমিশ্যনাৰ বা তেনেকুৱা ধৰণৰ ইঞ্জিনিয়াৰ বা কোনো ধৰণৰ ইয়াত আহি ভিজিট কৰিছিল নে? ঠাইটো নাই, কৰা নাই, তেনেকুৱা কোনো ভিজিট কৰা নাই। হয় চাওক, আচলতে এটা কথা ক'ব লাগিব, বহুত দিনৰ পৰা তেওঁ এই গাঁওবাসী ৰাইজে দুৰ্ভোগ ভুগিব লগা হৈছে, বিভিন্ন ক্ষেত্ৰত আবেদন নিবেদন কৰিছে, তৎসত্ত্বেও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। সেই জিয়া ছবিখন আমি দেখুৱাই আছোঁ আৰু কিছু ভাষ্য ল'বলৈ চেষ্টা কৰিম। যে চাওক দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি এই অঞ্চলত থাকে বৰ্তমান, কিমান দিনৰ পৰা এনেকৈ পানী জমা হৈ থাকে? এইটো আজি 2 মাহ হৈ গ'ল পানী হোৱা। কাৰণ কি অকল বাৰিষা নহয়, এইটো মানে এইটো কৃত্ৰিম বান। এতিয়া বৰষুণ যদি আহি যায় ইয়াত চব ঘৰবিলাক চব ডুবি যায়। আপুনি চাওক এই ঘৰ কেইটামান ডুবি আছে, এই ঘৰকেইটা ঘৰৰ ৰাস্তা নাই। কাৰণ এইকাৰণে কৈছোঁ যে ইয়াত 2টা কালভাৰ আছে, কিন্তু কালভাৰ দুটা ইতিমধ্যে ব্লক। নাই, বুজি পাইছোঁ যে কালভাৰ 2টা আছিলে, তাৰ কালভাৰ 2টা বন্ধ হৈছে। কিন্তু আজি যে দীৰ্ঘদিনৰ পৰা এই সমস্যাত ভুগি আছে, এই ক্ষেত্ৰত পৌৰসভাৰ কোনো ব্যক্তি ইয়াত আহিছিল নে বা ইয়াত কোনো নলা নৰ্দমাৰ নিষ্কাশনৰ, পানী নিষ্কাশনৰ ব্যৱস্থাৰ কাৰণে কিবা প্ৰতিশ্ৰুতি দিছিল নে? নাই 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 নাই, মানুহবিলাক মই চিনি দেখাই নাই। ইয়াত যে পৌৰসভাৰ এটা সংস্থা এটা আছে, পৌৰসভাৰ যে কমিটি এটা আছে, কমিটি মানুহ একদিনো ইয়াত মানুহবিলাক জীয়া আছে নে মৰি আছে চাবলৈ নাই অহা। কাৰণ এইটো অকণ বুটৰ সময়ত যেতিয়া অকণ মানে উৰা মাৰি পিন আহে, কিন্তু এই যে বাৰিষাত যে ডুবি আছে, বাৰিষাও নহয়, এইটো এটা বৰষুণৰ পানী ডুবি আছে। তাৰ মানুহ কোনো পৌৰসভাৰ মানুহে এতিয়ালৈকে কোনো এজন মানুহে ৰাইজে ক'ত কি খাইছেনে, ক'ত মানে লেট্ৰিন কৰিছে, কি কৰিছে, খোৱা পানী কি অসুবিধা আছে, এজন ব্লিচিং পাউডাৰটো বাদ দি পাউডাৰ চাউডাৰ স্বাস্থ্য কমিটিৰ ইয়াত অহা নাই। কি জনাব এতিয়া, কি জনাব ইয়াত যে নলা নৰ্দমাৰ ব্যৱস্থা হ'ব লাগে বা কি এনেকুৱা ধৰণৰ কিবা দাবী? আমি টানি অনুৰোধ জনাইছোঁ এতিয়া অসম গভৰ্ণমেণ্টক ধৰি পিনে এতিয়া বিলাসীপাৰা পৌৰসভাক মানে অন্ততঃ বাৰিষা কালত আচলতে স্বাস্থ্য বিভাগে কি কৰিব লাগে সেইটো দেখা নাযায়। পৌৰসভাই যদি ইয়াত পাউডাৰ চাউডাৰ কিবা কিবি দিব লাগে সেইটো দিয়া দেখা নাই, মানে বুজ ল'বলৈ অহা নাই। মানুহবিলাক ইয়াত দেখাই নাপায়, পৌৰসভাৰ মানুহ এক পিছ মানুহ দেখা নাই ইয়াতে। ঠিক আছে, আচলতে এনেধৰণে বিভিন্ন ধৰণে অসুবিধাৰ সন্মুখীন হৈছে
বিভিন্ন ক্ষেত্ৰত এনেধৰণৰ অৱস্থা হৈছে গতিকে আমি সেই জীয়া ছবিখন দেখুৱালোঁ যে আচলতে কি ক'ব পৌৰসভাই এই দৃশ্য দেখাৰ পিছত এই জনসাধাৰণৰ অসুবিধাৰ সন্মুখীন যি হৈছে এই ক্ষেত্ৰত পৌৰসভাই বা নগৰ উন্নয়ন মন্ত্ৰীগৰাকীয়ে বিলাসীপাৰাৰ প্ৰতি চকু দিবনে সেয়া সৰ্বত্ৰ এক প্ৰশ্নৰ উদয় হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ